আরক্ষীর তরফৰ পৰা সুন্দৰ ব্যৱস্থা কৰা হৈছে ভাষণিত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা ঘটা হ'ব নোৱাৰে সুন্দৰকৈ আমি ডিউটিবিলাক ডিটেল কৰিছোঁ বিশেষ অসুবিধা আমি একো পোৱা নাই বৰ্তমানলৈ ঠিকে থাকে চলি আছে আমাৰ হাউলি থানাৰ অন্তৰ্গত মানে 17খন পূজা দুৰ্গা পূজা ইয়াত নহয় তাৰে দুখ এখন কালজাৰখন পল্লানৰীত হ'ব আৰু বাপুজি নগৰৰখন বেকিনৰীত যাবৰ বাকী 15খন ইয়াতে হ'ব 15খনৰ এতিয়ালৈ আমাৰ দুখন মানে ফচনি হৈ গ'ল বাকীখিনি আহি আছে হ'ব অতি সোনকালে হ'ব আমাৰ মানুহবিলাক মানে লাগি আছে যদি কৰি আছে সময় এটা দিয়া হৈছে আৰু তাৰমানে যিমান পাৰে সোনকালে তাৰমানে চলকচন হ'ব সোমাই পোৱা নাই আমি কখনো শান্তিপূৰ্ণভাৱে চলি আছে আৰক্ষীৰ তৰফৰ পৰা সুন্দৰ ব্যৱস্থা কৰা হৈছে ভাষণিত যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা ঘটা হ'ব নোৱাৰে সুন্দৰকৈ আমি ডিউটিবিলাক ডিটেল কৰিছোঁ বিশেষ অসুবিধা আমি একো পোৱা নাই বৰ্তমানলৈ ঠিকে থাকে চলি আছে আমাৰ হাউলি থানাৰ অন্তৰ্গত মানে 17খন পূজা দুৰ্গা পূজা ইয়াত নহয় তাৰে দুখ এখন কালজাৰখন পল্লানৰীত হ'ব আৰু বাপুজি নগৰৰখন বেকিনৰীত যাবৰ বাকী 15খন ইয়াতে হ'ব 15খনৰ এতিয়ালৈ আমাৰ দুখন মানে ফচনি হৈ গ'ল বাকীখিনি আহি আছে হ'ব অতি সোনকালে হ'ব আমাৰ মানুহবিলাক মানে লাগি আছে যদি কৰি আছে সময় এটা দিয়া হৈছে আৰু তাৰমানে যিমান পাৰে সোনকালে তাৰমানে চলকচন হ'ব সোমাই পোৱা নাই আমি কখনো শান্তিপূৰ্ণভাৱে চলি আছে